রাত্রে বা ডিনার ডিনটু ইমান ব্যস্ত হি গেম কেবল গেম গেম হেৰি এ আপুনি গৈ আছোঁ নে বা বজাৰ লৈ ইয়াক কৈ লাভ নাই বুজিছে ই গেমৰ বাহিৰে বেলেগ একো বিচাৰি নাপায় যাওকচোন যাওক আপুনি যাওক ইফালে এনিমি আৰু ইফালে মনা মনা খাল নাযাবি আজি আলহী আহিব ভালকে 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 ওই চাকরি লাভ কর নবদ্বীপৰ কি হ'ল ই কি আনকি আছে আহো দিয়া নহ'লে আলু বেচটো দিলে আপোনাৰ হয় কওকচোন আৰু কিবা লাগিবনে আৰু কাচকল কি দাম কাচকল আপোনাৰ এনেই 40 টকা বিকিছোঁ আপোনাৰ কাৰণে 30 টকা ল'ম আৰু ৰাখি দিম Thank you.
আপোনাৰ 70 ৰুপিছ হৈছে অলৰেডি হয় নেকি হয় আহি থাকিব মোৰ দোকানত এই কিয় নহয় নিশ্চয় কিবা লাগিলে লোকেল লোকেল মাৰলা নহয় কতটো হৈছে ন আপোনাৰ 70 হৈছে থেংক ইউ আহিছোঁ নহ'লে নিশ্চয় ঠিক আছে বৰ ভাল লাগিলে দিয়ক ডক্টৰ এই ডিজিটেল জগতখনত আমি যিমানে আগুৱাই গৈ আছোঁ সিমানে আমি কিছু ক্ষেত্ৰত ফুল পথ লৈ আছোঁ আজি গেমৰ কথাই কওঁ গেম খেলিব লাগে কিন্তু ফোনৰ মিছ ইউজ কৰিব নালাগে এই ব্যস্ততা ভৰা জীৱনটোত আমি সকলোৱে এজনে আনজনক প্ৰয়োজনতহে ফোন কল কৰোঁ সেয়ে ফোন কলটো সঠিক গুৰুত্ব দিয়া উচিত নৱদ্বীপৰ দৰে কিমান ল'ৰা ছোৱালীয়ে এনেকুৱা ভুল কৰি আছে সেয়ে সকলোৱে ফোনৰ সৎ ব্যৱহাৰ কৰক আৰু ইউটিউবত আমাৰ ভিডিঅ'টো চাই নিজেও সজাগ হওক আৰু আপোনালোকৰ লগ বন্ধুবোৰকো সজাগ কৰক